ওয়েলকাম টু আসামিজ জ্ঞান ইউটিউব চেনেল। তো লাচিত বৰফুকনৰ ওপৰত যি ৰচনা লিখিব দিয়া হৈছিল তাৰ আপলোডক লৈ ডাউনলোড চাৰ্টিফিকেট কৰাক লৈ বহুতে প্ৰব্লেম ফেচ কৰি আছিল আৰু মোক মেছেজ কৰিছিল যে আপলোড নহয়, ডাউনলোড কৰিব নোৱাৰে চাৰ্টিফিকেট। তো আপলোডৰ প্ৰব্লেম কিছু দূৰ নাইকিয়া হৈছে, কিন্তু ডাউনলোড চাৰ্টিফিকেট যিটো আছে অপশ্যন ইয়াতে চাওক, ইয়াতে ক্লিক কৰিলে কি হয়, ব্লেংক এটা পেজ আহে, অকল বগা হৈ থাকে, কিন্তু চাৰ্টিফিকেটটো শ্ব' নকৰে, বাট চাৰ্টিফিকেট ডাউনলোড কৰিব নোৱাৰে। তো প্ৰব্লেমটো এইটোৱে, ইয়াৰ সমাধান কি তাৰ ওপৰতে মই ভিডিঅ'টো আজি বনাইছোঁ। সমাধান প্ৰব্লেমটো হৈছে ছাৰ্ভাৰৰ প্ৰব্লেম, ছাৰ্ভাৰ বেয়া হোৱাৰ কাৰণে কি হৈছে, শ্ব' নকৰে, মানে এপটোত ইউজাৰ বহুত বেছি হৈছে। তো মই দিনত বহুত চেষ্টা কৰিছোঁ, দিনত কৰিলে নহয়, ইয়াৰ চলিউশ্যন এটাই আছে, আপুনি গভীৰ ৰাতি 12টাৰ পিছত নহ'লে একেবাৰে ৰাতিপুৱা কৰিব। ইয়াতে মই এতিয়া কিমান বাজিছে ওপৰত চাওক, একেবাৰে এতিয়া সন্ধিয়া 9টাই বাজিছে ধৰক, কিন্তু মই যেতিয়া ইয়াত অপেন কৰিব যাম, অপেন কৰিব গ'লে এনেকৈ আহে পাৰ্টিচিপেণ্ট লিষ্ট। পাৰ্টিচিপেণ্ট বহুত আছে মোৰ, ইয়াতে মই স্কুলত কাম কৰোঁ, স্কুলৰ গোটেইখিনি ছাত্ৰ ছাত্ৰীৰ ডাটাখিনি ইয়াতে আছে। তো মই যোৱা ৰাতি 60জনৰ মানে ইয়াতে এড কৰিছোঁ, প্ৰায় 60। তো গোটেইখিনি ইয়াতে আছে, কিন্তু হাইট হৈ আছে, হাইট হৈ মানে ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে শ্ব' কৰা নাই, কিন্তু যেতিয়া ছাৰ্ভাৰ প্ৰব্লেম ঠিক হ'ব তেতিয়া ইয়াতে গোটেইখিনি আহিব আৰু মই চাৰ্টিফিকেটো ডাউনলোড কৰিব পাৰিম। তো আপোনালোকক মানে এইটোৱে ক'ম, দিনত আপোনালোকে সময় নষ্ট নকৰি একেবাৰে ৰাতি অলপ টোপনি ক্ষতি কৰি হ'লেও আপোনালোকে 12টাৰ পিছত অথবা একেবাৰে ৰাতিপুৱা আপোনালোকে কি কৰিব, এপটো অ'পেন কৰিব, অ'পেন কৰি ইয়াতে আহিব, ছেম একেটাই প্ৰচেছ, ডাউনলোড চাৰ্টিফিকেটত যাব, অলপ সময়ো নালাগিব, শ্ব' কৰিব, তাৰপৰা ডাউনলোড কৰিব পাৰিব। তো এইখিনি আছিল আজিৰ ভিডিঅ'ত, বেকগ্ৰাউণ্ড নইজৰ কাৰণে ক্ষমা বিচাৰিছোঁ, মোৰ ৰুমটো একেবাৰে ৰাস্তাৰ ওচৰতে থকাৰ বাবে গাড়ী মটৰ অলপ ছাউণ্ড পায়, তো তাৰ বাবে ক্ষমা বিচাৰিছোঁ। যদি ভিডিঅ'টি ভাল পায় প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ।